হাই ফ্ৰেণ্ডছ, আজি মই বনাব ওলাইছোঁ চিকেন বাৰ্বিকিউ। আহকচোন চাই লওঁ। চিকেন বাৰ্বিকিউ বনাবলৈ মই ইয়াতে লৈছোঁ চিকেন ডাঙৰ ডাঙৰ পিচ কৰি। এইখিনি মই ধুনীয়াকৈ কাট লগাই ল'ম। মই যিখিনি মছলা মেৰিনেট কৰিম সেইখিনি ধুনীয়াকৈ ভিতৰত সোমাই যাব। তাৰ বাবে মই গোটেইখিনি চিকেন এনেকৈ কাট লগাই ল'লোঁ। এতিয়া মই মছলাখিনি ৰেডি কৰি ল'ম। মছলাৰ বাবে মই লৈছোঁ তেজু কাবাব পাউডাৰ, জলকীয়া, কাৰি পাত্তা, লেমন, কণী। ইয়াত মই লৈছোঁ আদা নহৰু পেষ্ট, জলকীয়া গুড়ি, জিৰা গুড়ি, হালধি পাউডাৰ, চিকেন মছলা, তন্দুৰী মছলা আৰু কালাৰ, ফুড কালাৰ। এইখিনি মই ধুনীয়াকৈ মিক্সি জাৰত পিচি ল'ম। আটাইখিনি মই তাতে দি দিম। আদা নহৰু পেষ্ট, ফুড কালাৰ, চিকেন মছলা, হালধীয়া গুড়ি, গৰম মছলা, চিলি পাউডাৰ, জলকীয়া গুড়ি আৰু এইখিনি হৈছে তন্দুৰী মছলা আৰু নিমখ। আটাইখিনি মই মিক্সি জাৰত পিচি ল'ম। তেজু কাবাব পাউডাৰ নাথাকিলে আপোনালোকে কৰ্ণফ্ল'ৰ দিব পাৰে। লেমন 2টা লৈছোঁ মই। নেমুখিনি ধুনীয়াকৈ চেপি ল'ব। এতিয়া মই ইয়াত 2টা কণী দিম। এইখিনি মই ধুনীয়াকৈ পিচি লৈ ইয়াত মই দৈ দিম 5ৰ পৰা 6 চামুচৰ ভিতৰত। এইখিনিও মই পিচি ল'ম। এতিয়া মই এটা বাউল লৈছোঁ মেৰিনেশ্যনৰ কাৰণে। মই ৰেডি কৰি ৰখা পেষ্টখিনি ধুনীয়াকৈ চিকেনখিনিত সানি দিম। এইখিনি ধুনীয়াকৈ সানি ল'ব, তেতিয়াহ'লে মছলাখিনি চিকেনত ধুনীয়াকৈ লাগি যাব আৰু যিহেতুকে মই কাট লগাই দিছোঁ ভিতৰলৈ মছলাখিনি সোমাই যাব। খাবলৈ তন্দুৰী চিকেনৰ টেষ্টটো ধুনীয়াকৈ আহে। যিহেতুকে মোৰ ওচৰত তন্দুৰ নাই, সেইকাৰণে মই এতিয়া এইখিনি চিকেন বাৰ্বিকিউ বুলি কৈছোঁ আৰু টেষ্টটো একেই হয়। যদি আপোনালোকে ইচ্ছা কৰে অকণমান কইল জ্বলাই কিনে তাত ধোঁৱাটো তাত দিব পাৰে, স্মকিং ফ্লেভাৰ এটা ধুনীয়াকৈ আহে। সেইটো বাৰু মই আপোনাক বেলেগ এদিন দেখুৱাম।
চিকেনৰ পিচকেইটা ডাঙৰ ডাঙৰ কৰি ল'ব। এইখিনি মোৰ মেৰিনেশ্যন হৈ গ'ল। এতিয়া মই 1 ঘণ্টাৰ কাৰণে তাক ৰেষ্ট কৰিব দিম। এনেকৈ থ'ব পাৰে, নতুবা ফ্ৰিজতো ৰাখিব পাৰে, একো অসুবিধা নাই। মোৰ ধুনীয়াকৈ চিকেনখিনি মেৰিনেশ্যন হৈ গ'ল। এতিয়া মই ৰাখি থৈ দিম। 1 ঘণ্টাৰ পিছত মই চিকেনখিনি ফ্ৰিজৰ পৰা উলিয়াই ল'লোঁ। আৰু মই আপোনালোকক 2টা পদ্ধতি দেখুৱাই দিম। এইটো মই লৈছোঁ এয়াৰ ফ্ৰাই। এয়াৰ ফ্ৰাইত কৰিলে বহুত বেছি তেল কমকৈ লাগে। তেলৰ পৰিমাণটো বেছি নালাগে। জাষ্ট ওপৰত অকণমান তেল লগাই দিলেই হ'ব। তেল দিব পাৰে, ঘি দিব পাৰে, বাটাৰ দিব পাৰে। মই এতিয়া অকণমান তেল দিম আৰু পিছত মই অকণমান বাটাৰ দি দিম। এইখিনি মই এতিয়া এয়াৰ ফ্ৰাই কৰিম। এইটো মোৰ এয়াৰ ফ্ৰাই মেচিন হয়। ইয়াত আপোনালোকে বহুত ধৰণৰ বস্তু বনাব পাৰে। পাপৰ বনাব পাৰে, ফ্ৰেঞ্চ ফ্ৰাই বনাব পাৰে। তেল নালাগে একচুৱেলি, তাকে অকণমান তেল জাষ্ট লগাই দিলেই হৈ যায়। বহুত ভাল হয়, বাচ্ছাৰ কাৰণে হেল্থি হয়। ইয়াত মই 195 ডিগ্ৰী কৰি দিছোঁ। যিহেতুকৈ চিকেনটো ভিতৰৰ পৰা বনিব লাগিব। আৰু মই এতিয়া এখন পেনো বহাই দিছোঁ ইয়াত গেছত। গতিকে তাতেও এইখিনি ফ্ৰাই কৰি ল'ব পাৰি। তাত তেল বেছি দিব নালাগে, চিকেনটো মেৰিনেশ্যন অলৰেডি হৈ গৈছে। ভিতৰৰ পৰা ধুনীয়া দৈ দিয়া আছে ন, ভিতৰত দৈ নেমু দিলে ভিতৰৰ পৰা চিকেনটো ধুনীয়াকৈ সিজি যায়। গতিকে তাত অকণমান সময় আমি ফ্ৰাই কৰিলেই ধুনীয়াকৈ বনি যাব। মোৰ এইখিনি ৰেডি হৈ গ'ল। মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল। কেনেকুৱা পালে প্লিজ জনাব। ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।